হেই শুনাচোন, তুমি বাৰু কিয় ইমান ধুনীয়া? তোমাৰ সেই মেঘালী চুলিতাৰী আৰু তোমাৰ সেই কাজলজুৰিয়ে মোক বাৰুকৈয়ে পগলা কৰিছে। সপোনতো প্ৰায় আজিকালি দেখোন তোমাৰ ছবিকে দেখা পাওঁ। নাজানো কিবা হৈছে মোৰ, মাত্ৰ হৃদয়খনে অনুভৱ কৰিছে মই যে তোমাৰ প্ৰেমত পৰিছোঁ। তোমাক ভাল পাওঁ বুলি ক'বলৈ দেখোন ভয়ে লাগে। নাজানো সাহসখন ক'ত যে হেৰাই পৰে তোমাৰ কাষ চাপিলে। তথাপিও তোমাৰ সেই ভাল লগা প্ৰতিচ্ছবিবোৰ মোৰ হৃদয়ৰ এচুকণত ৰাতি ৰাতি ভৰাই ৰাখিছোঁ সযতনে। ভৰ বাৰিষাৰ বৰষুণ যাকে তোমাৰ ছবিকে কঢ়িয়াই আনে। মেঘাচ্ছন্ন আকাশখনে মোৰ ভালপোৱাবোৰক জগাই তোলে। এক বুজাব নোৱাৰা শিহৰণে খুন্দা মাৰি ধৰে মোৰ বুকুখনক। আৰু মই উন্মুখ হৈ পৰোঁ তোমাক এবাৰ মোৰ কাষৰত পাবলৈ। মাথো এবাৰ। সপোনত দেখোন তুমি মোৰেই হোৱা, প্ৰতিটো পল অনুপল মোৰে লগতে কটোৱা। দি থকতো আহাচোন এবাৰ মোৰ হৈ চোৱা। প্ৰতিটো জীৱন তোমাক সুখী কৰি ৰাখিম, মোৰ কেঁচা কেঁচা মৰমে তোমাৰ দুবাহুত উপচাৰি তুলিম। মাথো তুমি এবাৰ মোৰ হৈ চোৱাচোন। ভগৱানৰ চৰণত চুই কত যে সেৱা কৰিছোঁ তোমাক পাবলৈ, তথাপিও দেখোন নেপাওঁ তোমাৰ সঁহাৰি। নাজানো আৰু কিমান দিন অপেক্ষা কৰিম তুমি বিহীন প্ৰতিটো দিন আৰু প্ৰতিটো ৰাতি। লগৰীয়াৰ সৈতে দোকানৰ সন্মুখত কথাৰ আড্ডা, সেই আড্ডাত চলে তোমাৰেই আলোচনা। লগৰবোৰেও জোকাৰিবলৈ ধৰিল তোমাৰ নামেৰে নামাংকনে এটি ধুনীয়া শব্দৰে। সঁচাকৈ পাম জানো তোমাক চিৰজীৱনলৈ। বাৰু আজিলৈ ইমানতে সামৰণি মাৰোঁ, আৰু বহুতো কথা আছে তোমাক ক'বলৈ। পাছত ক'ম দিয়া, বাই।